নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াত খালী হোৱা প্ৰায় 342টা জুনিয়ৰ এক্সিকিউটিভ আৰু এছিষ্টেণ্টৰ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ খালী হোৱা পোষ্টসমূহৰ নাম হ'ল জুনিয়ৰ এক্সিকিউটিভ, জুনিয়ৰ এছিষ্টেণ্ট এণ্ড ছিনিয়ৰ এছিষ্টেণ্ট। টোটেল ভেকেঞ্চিজ হ'ল 342 আৰু লাষ্ট ডেট অফ এপ্লাই 4 ছেপ্টেম্বৰ 2023। এপ্লাই মোড অনলাইন। সিলেকশ্যন প্ৰচেছ হ'ব ৰিটন এক্সাম, ভাইভা ভোজ আৰু ইণ্টাৰভিউ। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে অফিচিয়েল ৱেবছাইট www.aai.aero গৈ অনলাইন কৰিব পাৰিবা। জুনিয়ৰ অফিচ এছিষ্টেণ্ট নাম্বাৰ অফ পোষ্ট হ'ল 9 পোষ্ট আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট, যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেটে এই পদৰ বাবে আবেদন কৰিব পাৰিবা। ছিনিয়ৰ এছিষ্টেণ্ট একাউণ্টছ নাম্বাৰ অফ পোষ্ট 9 আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল গ্ৰেজুৱেট, প্ৰিফাৰেবলি BCom, 2 years relevant experience in the field of preparation of financial statements, taxation, audit, other financial যিকোনো এক্টিভিটিজ কৰা ফিল্ডত এক্সপিৰিয়েঞ্চ থকা যিকোনো লোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিলে জুনিয়ৰ এক্সিকিউটিভ কমন কেডাৰ, নাম্বাৰ অফ পোষ্ট হ'ল 237, এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট ফ্ৰম এনি ষ্ট্ৰীম। জুনিয়ৰ এক্সিকিউটিভ ফাইনেন্স নাম্বাৰ অফ পোষ্ট হ'ল 66, এডুকেশ্যনেল কোৱালিফিকেশ্যন BCom উইথ ICWA CA MBA 2 years duration with specialization in finance। জুনিয়ৰ এক্সিকিউটিভ ফায়াৰ ছাৰ্ভিচেছ পোষ্ট 3, educational qualification bachelor degree in engineering, technical in fire engineering, mechanical engineering, automobile engineering। নেক্সট হ'ল জুনিয়ৰ এক্সিকিউটিভ ল, ইয়াৰ পোষ্ট আছে 18টা, এডুকেশ্যনেল কোৱালিফিকেশ্যন প্ৰফেশ্যনেল ডিগ্ৰী ইন ল, 3 years ৰেগুলাৰ কোৰ্চ হ'ব লাগিব। নেক্সট আহিলে কেণ্ডিডেট শুড বি এলিজিবল টু গেট হিমছেল্ফ এনৰল্ড এজ এন এডভোকেট ইন দ্য বাৰ কাউন্সিল অফ ইণ্ডিয়া টু প্ৰেক্টাইজ ইন কোৰ্টছ ইন ইণ্ডিয়া। আইডাৰ ক্ৰাইটেৰিয়াখিনি তোমালোকে চাই লোৱা। এজ লিমিট হ'ব লাগিব, যদি জুনিয়ৰ এছিষ্টেণ্টৰ বাবে কোনোবাই এপ্লাই কৰিব খোজে তেতিয়াহ'লে মেক্সিমাম 30 years হ'ব লাগিব। ছিনিয়ৰ এছিষ্টেণ্টৰ বাবেও মেক্সিমাম 30 years, জুনিয়ৰ এক্সিকিউটিভৰ বাবে মেক্সিমাম 27 years আৰু এজ ৰিলেক্সেশ্যন থাকিব কেটেগৰী ৱাইজ। PWDৰ কাৰণে থাকিব 10 years, OBC বাবে 3 years, SC বাবে 5 years, ST বাবে 5 years। চেলাৰী স্কেল অফ পে জুনিয়ৰ এক্সিকিউটিভৰ গ্ৰুপ বি E1 40,000ৰ পৰা 1,40,000, ছিনিয়ৰ এছিষ্টেণ্টৰ গ্ৰুপ চি 36,000ৰ পৰা 1,10,000, জুনিয়ৰ এছিষ্টেণ্টৰ 31,000ৰ পৰা 92,000। এপ্লিকেশ্যন ফিজ হ'ল SC ST ফিমেলৰ বাবে নাই, আদাৰ্ছৰ বাবে 1,000, PWDৰ বাবেও নাই। পে'মেণ্ট মোড হ'ব অনলাইন। যদি তোমালোকে পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছা তেতিয়াহ'লে এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ অফিচিয়েল ৱেবছাইটত গৈ এপ্লাই কৰিব লাগিব। অনলাইন ষ্টাৰ্ট যিহেতু 5 তাৰিখৰ পৰা হৈছে আৰু লাষ্ট ডেট থাকিব 4/9/2023, অৰ্থাৎ আগষ্টৰ 5 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু ছেপ্টেম্বৰৰ 4 তাৰিখলৈকে লাষ্ট ডেট আছে। গতিকে যিসকল কেণ্ডিডেটে এই পোষ্টসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে এপ্লাই কৰিব পাৰে আৰু পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব পাৰে। আজি ভিডিঅ'ত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। ধন্যবাদ।